হেল্ল' গাইজ, কি খবৰ? তো গাইজ, আজি আমি কথা পাতিম নিপু আৰু বেতালহঁতৰ বিষয়ে। তো আপোনালোকে সকলোৱে গম পায় নিপু, বেতাল, দেৱ আৰু ৰূপজ্যোতি লগ হৈ কেদাৰনাথলৈ ৰাইডত গৈছিল। আৰু কেদাৰনাথ ৰাইড সম্পূৰ্ণ কৰি ৰিটাৰ্ণ যেতিয়া ঘৰলৈ আহিছিলে, তো আহি থকা সময়ত বিহাৰত সিহঁতক ডকাইতে পাইছিলে আৰু ডকাইতে খোৱা বস্তুত কিবা মিহলাই সিহঁতক ডকাইতি কৰিবলৈ চেষ্টা কৰিছিলে। তো ইয়াৰ বিষয়ে নিপু আৰু বেতালে লাষ্ট ব্লগটোত জনাইছে। তো আচলতে কি হৈছিলে আমি সৰু ভিডিঅ' ক্লিপ চাই লওঁ আহক, আৰু যদি সম্পূৰ্ণ ভিডিঅ' চাব বিচাৰে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে। এটা ইঞ্চিডেণ্ট হ'ল, মানে আমি এতিয়া বাচ্ছি প্ৰায় চাৰে তিনিটামান বাচ্ছি, তিনিটামান বাদ আমি এই টুলগেটখন পাৰ হৈ ইফালে এখন ধাবা আছিল। ধাবাখনত এতিয়া আমি যেতিয়া যাওঁ কোনো মানুহ নাছিল, তাতে ধুনীয়াকৈ এজন ল'ৰা আছিল, সি কিবাকিবি কৰিছিল চাহ তাহ, মানে আমি চাৰি সোমাই গ'লোঁ চাহ কাপ খাবৰ কাৰণে। আমি ৰাতি ৰাইড কৰি আছোঁ, আমাৰ অলপ টুপনি টুপনি ভাৱ কাপ খাবৰ কাৰণে আমি সোমাই গ'লোঁ হোটেলখনত। সোমোৱাৰ লগে লগে যেতিয়া আমি ক'লোঁ যে থৰি দেৰি বাদ খাই এংগে আবি ৰুকিয়ে কোচ খানা বি খালেংগে এংগে ক'লোঁ, হিলিত ক'লোঁ, কওঁতে চাৰিটা চাৰে পাঁচটা অঞ্চলে আহি গ'ল হোটেলখনত, ধাবাখনত। ধাবাখনত আহি দেৱদাই কিবা দেখা পালাক বোলে চলিটো কিবা এটা কিবা খুহি লৈছি। দেৱদাই দেখা পালাক, মইতো শুই গ'লোঁ যাই কি, মই বোলো পাঁচ মিনিট স্নেহ পাতালো শুই যাই শুই গ'লোঁ। তাৰপৰা দেৱদাই মাতিলাক, নিপুও ক'লাক, তাৰপৰা ল'ৰা পাঁচজন অলপ দূৰত বসি আমাৰ দেখি চাই আছে আৰু আমিও সিহঁত দেখি চাই আছোঁ, কিন্তু অলপ এনেকুৱা এনেকুৱা ফিল হৈছি। সেই পাঁচজন আৰু দুজন ল'ৰা আহিল, তাৰপৰা আৰু একজন ডাঙৰ মানুহ আহিল, তাৰপিছত চাহ দিলাক। চাহ দিয়াৰ লগে লগে মই কৈছোঁ যি মই খাওঁ তহঁতে নাখাবি, হয়তো চাহত কিবা দিবও পাৰে। তো মই খালোঁ, মই খোৱাৰ লগে লগে অলপমান অলপমান মাহাটো ঘূৰি অহাত পালোঁ আৰু নিপু খাইছি, নিপুই দুই দোকানে দোক খাইছি। আপুনি কেনে লাগে চাহ খাই? মোৰ মানে টুপনি লগা নাছিল, তো ধকে টুপনি লাগি গ'ল। আচ্ছা, তো সেইকাৰণে নহয়, মইতো মই ভবাৰ কাৰণেও হ'ব পাৰে যে মই কিবা বেয়া খাইছোঁ বুলি, সেইকাৰণে ভাবছোঁ না মই মাথা দি, তো সেইকাৰণে হ'ব পাৰে, কিন্তু মোৰ গাটো অলপ বেয়া লাগিছিল। আৰু গাড়ী সঁচাকৈ ক'ব গ'লে কোনো নহয় ধাবাখনত ধকে সাতজন আঠজন চলি আহি গৈছে আৰু একজন চলি বাহিৰক ওলাই গৈছে, বাহিৰক ওলাই যে কিবা এটা কাৰণত কৰি গৈছে। লগ লগ আমি ভাবছোঁ কি আমি ইয়াৰ পৰা যোৱা ভাল, আমি লগ লগ গাড়ীত উঠছোঁ। গাড়ীত উঠি 100 মিটাৰমান দূৰত আহি দেখা পোৱা নাই ৰখি আছে, মানে কি হৈছে কথাটো অলপ পেনিক গৈ আছোঁ, অলপ ভয় খাই আছোঁ, মানে এইকাৰণে যে আমি যেতিয়া ওলাই অঞ্চলটো ৰখিছোঁ, ভাবছোঁ গেলে ইয়াৰ কাম কৰি লাভ নাই। তো বহুত বেয়া আৰু মানে কি ক'ম, বিহাৰত ৰাতি ৰাইড কৰাটো একদম ভাল নহয়, একদম মানে অসম্ভৱ কথা। আপোনালোকো যদি কোনোবা ৰাইড কৰে ৰাতি ৰাইড নকৰিব। আৰু এইমাত্ৰ জেমছক ফোন কৰিছোঁ, জেমছে কৈছে ভাই মই বাইক বিহাৰত ৰাতি নচলাওঁ, আমাৰ আজি ভুল হ'ল, বিহাৰত ৰাতি বাইক চলে।